এওঁৰ সংগত বসবাস কৰি স্থিৰ কি থাকিব মতি যেতিয়া তেতিয়া গুৰু অভিমান কৰি ৰাখিব ৰাগ ৰখীয়া বহিবে মন ৰহিবে ৰাগ কৰিবে না ত্যাগ মই যদি কিছু চাতুৰি কৰি না কৰিব মান ভংগ দাম্পত্য জীৱন হবে বিষময় বহিব জ্বালা তৰংগ দ্বাৰ খোলা প্ৰাণেশ্বৰী দেখা দিয়া মোক তোমাৰ বিৰহ জ্বালা সহিব নোৱাৰো তুমি ভগৱান এই ঘৰত কি কাম কিয় হলা আগমন ভাঙা কৰি ঘৰত তোমাৰ বিজয় শোভা নাপায় মোহন বৰ লোকৰ বৰ কথা হে গোবিন্দ ফিৰি যোৱা যথাস্থানে দৰিদ্ৰ কুটিৰে পৰাখি তুমি লজ্জা পাবে মনে মনে শীঘ্ৰে ফিৰে যোৱা ভগিনী এলোৱা মুখত নাই তৰ চৰম আগে সাজি কাচি ৰথত বিৰাজি যেন নাই কোনো কম যাৰ যি জাতি স্বভাৱ প্ৰকৃতি নোৱাৰে এৰিব খৰ যেন দুষ্ট গৰু স্বভাৱত হেতু থুকে যায় পৰে ঘৰ বাপ নন্দ ঘোষ ব্ৰজেৰ ৰাখন হলো দবৰনা আই সৰু বেলা পৰা গৰ্ব বাৰী বাৰী দুধ দহি সৰ্ব খাই মুখত হানি সদা কেঁচা হলুদ বতা পৰনে লাল পাৰ হাৰি ইন্দ্ৰ চন্দ্ৰ সূৰ্য কাকে নামানে যাত্ৰা কৰে ৰথে চৰি দাদা যেনেকুৱা ভন্তি তেনেকুৱা একে জাতিৰে দুইজন গোপপুৰে থাকি ভালৈ শিকিছা সোণালীয়া আচৰণ গুয়ালা জাতিৰ মাথা মুতু বুলি শুনিছিলো বাৰ বাৰ সেয়েহে ঠাকুৰ ভালো মন্দ কিছু নকৰিলা সুবিচাৰ ইন্দ্ৰ চন্দ্ৰ যম নৰত বৰুণ সুৰসিদ্ধ বিদ্যাধৰ তোমাৰ সেৱায় উপস্থিত থাকে ভক্তি মনে নিৰন্তৰ এহেন ভব্য শ্ৰী মন্দিৰ এৰি কোন ঠাকুৰৰ তৰি গৈছিলা তুমি গুণ্ডিচা বাৰীতে নন্দী ঘোষে যাত্ৰা কৰি কি ঠাকুৰ তুমি দৰ্শন কৰি
জিজ্ঞাসা কৰিলা যাহা সদুত্তৰ শুনিয় লক্ষ্মী ঠাকুৰাণীয় শীতল কৰিব হিয়া ইন্দ্ৰদুম্ন ৰাজা মন্দিৰ নিৰ্মাণ স্থাপন কৰিলে মোৰ তেওঁৰ পাটৰাণীয় শ্ৰীগুণ্ডিচা দেৱীয় নিবেদিলা সকাতৰে প্ৰতি বছৰ প্ৰভু হে আমাৰ গৃহতে আহিবা একবাৰ শ্ৰীগুণ্ডিচা যাত্ৰা ৰথ মহোৎসৱ নাম যে হইব তাৰা মোৰ নাম ভক্ত বন্ধু ভাৱগ্ৰাহী ভক্ত ভাৱে বশীভূত ভক্তই মোক যেতিয়া মাতিব হৈ উপস্থিত প্ৰতি বছৰ মই নিশ্চিতভাৱে যাওঁ শ্ৰীগুণ্ডিচা বাৰী ভাই ভগ্নী সংগে সংকীৰ্তন ৰংগে নন্দী ঘোষ ৰথে চৰি কি কাৰণে কোৱা মোক হেৰি তুমি গুণ্ডিচা বাৰীতে গ'লা স্থগৃহিণী হেৰি যাত্ৰা কৰাটো কেনেকে তুমি ভাবিলা কি কাৰণে মই তোমাক লৈ নগলো শুনাহে ৰমণী মণি তোমাৰ বৰজনা বলভদ্ৰদেৱ মোৰ সংগত আছিল তিনি শুনাহে কপতি বুকু যাই ফাটি শুনিয়া চাতুৰি কথা তুমি তো কালিয়া পৰম চলিয়া মনে দিলে বৰৰ ব্যথা শুন প্ৰাণেশ্বৰী সামান্য কথাই কৰ বৃথা অভিমান যুগ যুগান্তৰে আমি তব দেহ তুমি যে মোৰ প্ৰাণ এৰা অভিমান খুলি দিয়া দ্বাৰ দেখুৱা সুন্দৰ মুখ অনেক প্ৰকাৰ ৰত্ন অলংকাৰ আনিছো আখিয়া দেশ বিচিত্ৰ বসন ভূষণ আনিছো গলাৰ হাৰ মাথা মণিসহ বিচিত্ৰ ভৰণ আনিছো গোপুষ্পহাৰ স্বৰ্ণ চুৰি খাৰু গলা কাটা আৰু কেৰুমণি কাণেৰ দুল বাজু বন্ধবালা মুক্তাৰ মালা নুপুৰ নাসিকা ফুল হীৰক মুদ্ৰিকা নৱৰত্ন নথ কণ্ঠে কামৰাংগাহাৰ ব্ৰজ মাণিক্য বদুৰীয়া মণ্ডিত চাপকলি মুক্তাহাৰ
মুগা পাত শাৰী মেখেলা চাদৰ বেনাৰসী পাত শাৰী বিচিত্ৰ বৰণী ঢাকা জামাদানী আনিছো লোৱা সুন্দৰী আহা মৰি মৰি কভু নাহি হেৰি শুনি নাহি কভু কাণে আমি যোগ্য নহি শুনো হে গোসাঁই দান কৰোঁ গোপী গণে গৰীবৰ কন্যা ময়ূতী দীনা কুতনো এশব পাম এশব গয়না মুকনা মানে লজ্জায় মৰি যাম উঠো উঠো হাত চলিয়া কপত নগৰেৰে শিৰোমণি বিলম্ব কৰিলে গোপ কৰিমে যে গোপেৰ যত ৰুমণি তুমি তো তাদের নতুন নগৰ গোপী গণ তোমাৰ গুৰু চকুৰ ইংগিতে তুমি বহা উঠা তেওঁৰ পাঁচটা কল্পতৰু গুয়ালিনীৰ ভাৱ গোৱালাই জানে মই বা কেনেকে জানিম চকু মাৰা মাৰি হাত ধৰা ধৰি লোকমুখে সৰ্বশুনিম লজ্জা বুলি জীৱনতে অঘৰতে লোকৰ কাষত হাঁহ পৰিহাস কিমান যে নকৰে তোমাক দেখি গোসাঁই কোনোবাই কয় মাখন চোৰ কোনোবাই কয় লম্পট কোনোবাই কয় তোমাক পাতকী কোনোবাই কয় কপট কোনোবাই কয় কংসবধকাৰী কোনোবাই দুকুল চোৰ কোনোবাই কয় নাৰী হত্যাকাৰী কোনোবাই জুই ঘূৰ ইভাৱে কত কত বচন কয় গোপৰ মণি সেই কথা সুখেতে কাণ পেতে শুনো ৰসিকনা গৰমণি শুনাহে চঞ্চলা অজ্ঞান বলা অতিহীন তোমাৰ বুদ্ধি হিংসা কৰি তুমি গোপী গণপদে হলা মহা অপৰাধী মনে মনে ভাবা মই হেন সুন্দৰ ত্ৰিভুৱনে নাই আৰ নিজেৰ প্ৰশংসা নিজেই কৰিছা নিজ মুখে বাৰবাৰ বিশাল ঘৰৰ ছোৱালী কি তুমি বড় বড় কথা কওঁ গোপাংগনা মাজে একজনাৰো কোন গুণে সমন তোমাৰ চৰিত্ৰ বড়ই বিচিত্ৰ একথা কিনা জানে তোমাৰ কথাই ব্যথা পাই আমি হাৰে হাৰে প্ৰতিক্ষণে তোমা ভজে কেহ হয় ৰাজা সম পৰক্ষণেতে ভিকাৰী
কথা স্থির নয় চঞ্চলা যে তুমি তোমার জ্বালায় মরে মই বুলি তোমাৰ জ্বালা যে কহিছো অন্য কোনো ক্ষম নয় ঘর দুয়ার এড়ি এক কপিন পড়ি চলে যেতে যোগী হয় কি রে কানাই তই বড় দুষ্ট তই তই যে বড় অজ্ঞা তো একি রে কানাই বড় দুষ্ট তই তুমি যে বড় অজ্ঞান সাগর কন্যারে সদম্ভে হজুরে করিতেছে অপমান বড় বড় কথা কইসা শ্রীহরি না জানারে ভালো মন্দ দাম্পত্য জীবন তমানি চলা বড় কথা রে গোবিন্দ ঘর দ্বার আর রন্ধন হাল কর্ম বুঝে ভাতৃ বধূ বাকি সব কাজ আমি বুঝি থাকো তুমি বসে থাকো শুধু ছাপন্ন ভোগ খেয়ে দিয়ে শুধু ভক্ত সঙ্গে বস উঠ ভক্ত তোমারে যেখানে ডাকিবে সেখানে তুমি ছুট এখনো তুমি অবোধ বালক বুদ্ধি শুদ্ধ হয় নাই গৃহ ব্যবহার না জানো যে তুমি সোনারে কানাই ভাই আর যদি কেতি যাবা তোমার মুখত বড় বড় কথা শুনি গৃহ থেকে তোক ভিন্ন কৰি দিব মনেৰে খনিল মহনি শুনহে বুৱাৰী কৰি দিয়া ক্ষমা আমার ভাইরে আজ সব দুঃখতার করিছে শিকার পাইতেছে বড় লাজ সুখী গণ আরতি সম্বাদ আনাহে অতি সত্তৰ অনেক ক্ষণ অপেক্ষায় আছে শ্ৰীপতি পৰমেশ্বৰ বাজাও গুহংস দিয়া উলুধ্বনি Ram